নমস্কাৰ, যুৱশক্তি চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছো। যুৱশক্তিক বিভিন্ন কৰ্মৰ দ্বাৰা স্বাৱলম্বী কৰা আৰু আপোনালোকৰ স্বাস্থ্যৰ যতন লোৱাটোৱে আমাৰ মূল উদ্দেশ্য। আগলৈ এনেদৰে আমাৰ ভিডিঅ'বোৰ চাই আমাক উৎসাহিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰক। আহক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। আজি আমি আলোচনা কৰিম বৰ্তমান সময়ৰ এটি ডাঙৰ সমস্যা, পেট অৰ্থাৎ চৰ্বি কেনেকৈ কমাব পাৰি তাৰ ওপৰত। পেট কমাবৰ বাবে আজি আমি কেইটামান উপায়ৰ বিষয়ে ক'ম, যিকেইটা উপায়ে সহজে আপোনাৰ পেট কমোৱাত সহায় কৰিব। আজিকালিৰ ব্যস্ততাপূৰ্ণ দুনিয়াত মানুহৰ সময়ৰ খুব অভাৱ, যাৰ বাবে নিজৰ দেহটোৰ কথা চিন্তা কৰিবলৈ বেছিভাগ মানুহে সময় নাপায়, যাৰ ফলত মানুহবোৰ দিনক দিনে আনহেল্থি হৈ গৈ আছে। ইয়াৰ প্ৰধান কাৰণ হ'ল নিউট্ৰিশ্যনৰ জ্ঞানৰ অভাৱ। ৱেট বঢ়াৰ লগে লগে নাইবা শকত হোৱাৰ পিছত আমি সকলোৱে কেৱল জানিবলৈ ইচ্ছা কৰোঁ যে ৱেট কেনেকৈ কমাব পাৰি নাইবা পেট কেনেকৈ কমাব পাৰি তাৰ বিষয়ে, কিন্তু জানিবলৈ ইচ্ছা নকৰোঁ যে আমাৰ ইমান চৰ্বি কিয় হ'ল, আমি ইমান শকত কিয় হ'লোঁ। অৰ্থাৎ বেমাৰটো নজনাকৈয়ে আমি ঔষধ খাবলৈ বিচাৰোঁ। সেয়েহে প্ৰথমতে জানক পেট বঢ়াৰ কাৰণবোৰ। আমি ডেইলি যিখিনি খাওঁ, তাৰ পৰা আমি যিখিনি কেলৰি পাওঁ, সেইখিনি আমি দিনটোত কাম কৰা, খোজ কঢ়া, কিতাপ পঢ়া, দৌৰা ইত্যাদি কামবোৰত ব্যৱহাৰ হয়। এই ক্ষেত্ৰত যদি আমি প্ৰয়োজনতকৈ বেছিকৈ খাওঁ, সেই খাদ্যবোৰৰ পৰা যিখিনি কেলৰি পাওঁ, সেই কেলৰিখিনি আমি কৰা কামবোৰত ব্যৱহাৰ হৈ ৰৈ যায়। আৰু এই ৰৈ যোৱা কেলৰিবোৰে পিছলৈ ফেট হিচাপে আমাৰ ওজন বঢ়া বা পেট ওলোৱাত সহায় কৰে। ওজন কম থাকিলে যেনেকৈ আমাৰ শৰীৰৰ ক্ষতি হ'ব পাৰে, ঠিক একেদৰে অভাৰৱেটৰ ফলতো আমাৰ বহু ক্ষতি হ'ব পাৰে। সেয়েহে সঠিক ওজন যদি আমি মেইনটেইন কৰি ৰাখিব লাগে, তেতিয়াহ'লে কেলৰি লোৱা আৰু খৰচ কৰাৰ মানটো সমানত ৰাখিব লাগিব। আমি সাধাৰণতে ভাবোঁ যে যদি আমি খুব খাম ওলোৱাকৈ এক্সাৰচাইজ কৰোঁ নাইবা দৌৰা ফুৰা কৰোঁ, তেতিয়া আমাৰ পেট কমি যাব। কিন্তু এইটো একেবাৰে ভুল ধাৰণা, কাৰণ ওজন কমোৱাটো 90% আমাৰ খোৱা খাদ্যৰ ওপৰত নিৰ্ভৰ কৰে, কেৱল 10%হে ই এক্সাৰচাইজৰ ওপৰত নিৰ্ভৰ কৰে। সেয়েহে ওজন কমাবলৈ বা ফেট কমাবলৈ খাদ্য খোৱাৰ ওপৰত গুৰুত্ব দিব লাগিব। এতিয়া আমি আলোচনা কৰিম ফেট কমাবলৈ নাইবা ক্ষীণাবলৈ আপুনি কি কৰিব লাগিব। প্ৰথম উপায়টো হ'ল ইট শ্ল'লি, অৰ্থাৎ আপুনি যিখিনি খায় সেইখিনি লাহে লাহে খাব। আমাৰ পেট ওলোৱাৰ অন্যতম কাৰণ হ'ল খাদ্য আঁতৰ কৰি খোৱা, কাৰণ আমাৰ দৈনন্দিন ব্যস্ততাৰ ফলত আমি খাদ্যবোৰ বহু তাড়াতাড়ি কৰি খাওঁ। এই ক্ষেত্ৰত আমাৰ পেট ভৰাৰ ছিগনেলটো মগজলৈ যাওঁতে অলপ সময় লাগে, কিন্তু আমি যেতিয়া তাড়াতাড়ি খাদ্যখিনি খাই দিওঁ তেতিয়া বেছিকৈ খাদ্য খোৱা যায়, যাৰ ফলত এক্সট্ৰা কেলৰি বৃদ্ধি পায়, যাৰ ফলত এই এক্সট্ৰা কেলৰিবিলাক পিছলৈ ফেটলৈ পৰিৱৰ্তনীয় হৈ যায় আৰু আপুনি শকত হৈ যায়। দিনটোৰ তিনিসাঁজ খাদ্যতে যদি আপুনি লাহে লাহে খাবলৈ আৰম্ভ কৰে, তেতিয়াহ'লে জেহত জমা হোৱা এই এক্সট্ৰা কেলৰিবোৰ নোহোৱা হ'ব আৰু আপোনালোকে ক্ষীণাব ধৰিব। লগতে লাহে লাহে খাদ্য খালে আমাৰ ফুড ছেটিছফেকশ্যনটো বাঢ়ি যায়, কিন্তু তাড়াতাড়িকৈ খোৱাৰ ফলত বেছিকৈ খোৱা যায় আৰু লগতে সোনকালে ভোক লাগে। এনেকৈ তাড়াতাড়িকৈ খালে কেলৰি বেছি হৈ যায়, যাৰ ফলত আমি শকত হ'বলৈ আৰম্ভ কৰোঁ। পেট কমোৱাৰ দ্বিতীয় উপায়টো হ'ল ৰাতিপুৱা খালী পেটত কাৰ্ডিঅ' এক্সাৰচাইজ কৰা। কাৰ্ডিঅ' এক্সাৰচাইজ সেইবোৰ যিবোৰ এক্সাৰচাইজ কৰিলে আপোনাৰ হাৰ্টবিট বাঢ়ি যায়, অৰ্থাৎ ৰানিং, চুইমিং, স্কিপিং ইত্যাদি ইত্যাদি। কাৰ্ডিঅ' এক্সাৰচাইজ কৰাৰ ফলত আমাৰ শৰীৰক কেলৰিৰ প্ৰয়োজন হয়। ৰাতিপুৱা খালী পেটত এক্সাৰচাইজ কৰিলে আমাৰ দেহত থকা ফেটৰ পৰা এই কেলৰিবোৰ এক্সাৰচাইজ কৰোঁতে ব্যৱহাৰ হয়। এই জমা হৈ থকা ফেটবোৰ প্ৰত্যেকদিনে ৰাতিপুৱা এক্সাৰচাইজ কৰাৰ ফলত সম্পূৰ্ণৰূপে নাইকিয়া হৈ পৰিব আৰু আপোনাৰ পেট কমি যাব। তাৰপিছত ফেট কমোৱাৰ উপায়টো হ'ল খাদ্য খাই থকাৰ সময়ত পানী নোখোৱাকৈ থকা। খাদ্য খোৱাৰ আধা ঘণ্টা আগত নাইবা খাদ্য খোৱাৰ আধা ঘণ্টা পিছতহে পানী খাব লাগে, কাৰণ খাদ্য খাই থকাৰ সময়ত ডাইজেষ্টিভ এনজাইমে খাদ্য হজম হোৱাত সহায় কৰে। কিন্তু খাই থকাৰ সময়ত পানী খাই থাকিলে এই ডাইজেষ্টিভ এনজাইমবোৰৰ লগত পানী মিক্স হৈ যায় আৰু ইয়াৰ ঘনত্ব কমি যায়,
যাৰ ফলত খাদ্য হজম কৰিব নোৱাৰা হয়, যাৰ ফলত আমাৰ ফেট বাঢ়ি যায়। সেয়েহে সদায় মনত ৰাখিব, চে নো টু ৱাটাৰ ইন বিটুইন মিলছ। তাৰপিছৰ উপায়টো হ'ল নেভাৰ ষ্টে হাংৰী, অৰ্থাৎ পেটটোক ভোকত নাৰাখিব। খাদ্য লাহে লাহে খাওক আৰু কমকৈ খাওক, কিন্তু প্ৰায় তিনি ঘণ্টাৰ মূৰে মূৰে খাই থাকক। যেতিয়া আপোনালোকে ভোকত থাকিব, তেতিয়া আপোনালোকে তাড়াতাড়িকৈ কিবা খোৱাৰ কথা ভাবিব আৰু বেছিকৈ খাই দিব। সেয়েহে কমকৈ খাওক, কিন্তু ঘনে ঘনে খাই থাকক। এই ক্ষেত্ৰত ৰাতিপুৱাৰ ব্ৰেকফাষ্টটো অলপ হেভিকৈ খাব আৰু দুপৰীয়াৰ সাঁজ ব্ৰেকফাষ্টতকৈ অলপ কমকৈ খাব, কিন্তু ৰাতিৰ সাঁজ একেবাৰে কমকৈ খাওক। এইকেইটা টিপ যদি আপোনালোকে দৈনন্দিন মানি চলে, তেতিয়াহ'লে আপোনালোকৰ পেট ওলোৱা, ফেট বঢ়া সমস্যাবোৰ নাইকিয়া হৈ যাব। সেয়েহে প্ৰটিনজাতীয় খাদ্য যেনে কণী, দাইল আদি বেছিকৈ খাব আৰু ভাত, মিঠাই আদিবোৰ অলপ কমাই খাব। দেখিব আপুনিও ফিটেড হৈ পৰিব আৰু মনটোৰ লগতে দেহটো সুস্থ হৈ পৰিব। যদি আমাৰ ভিডিঅ'টো আপোনাৰ অলপ হ'লেও উপকাৰ কৰিছে, তেতিয়াহ'লে ভিডিঅ'টোত লাইক আৰু শ্বেয়াৰ কৰিব। আগলৈ আমাৰ ভিডিঅ'বোৰ চাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।